আজিও লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা স্পেচিয়েল ৰেচিপি স্পেচিয়েল ৰেচিপি বুলি কিয় কৈছোঁ বহুত দিনৰ মূৰত আজি বনাবলৈ গৈ আছে তিতা ফুল তিতাফুল কেনেকৈ বনাব চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈকে বহুত দিন হৈ গ'ল তিতা ফুল খোৱা নাই বজাৰত গ'লোঁ যোৱাকালি পাই গ'লোঁ তিতাফুল লৈ আহিলোঁ এতিয়া বনাবলৈ ৰেডি আৰু মাছ লৈ আহিছিলোঁ দেই ৰাইচ অকল মাছৰ মাথা আছে মাছৰ মাথাৰ লগত তিতাফুল আজি বনোৱা হ'ব পিঁয়াজটো দিলেই এয়া আদা নহৰু থেতেলিয়াই থৈছিলে এয়া দি দিলে এয়া কেইটামান জলকীয়া পকা জলকীয়া তাৰপিছতে দি দিব মাছৰ মাথাখিনি মাছৰ মাথাখিনি ধুনীয়াকৈ দি এতিয়া মাছৰ মাথাখিনি ইয়াতে ভাঙি চিঙি ঘোঘলা কৰি দিব তাৰপিছত দি দিলে হালধি এতিয়া অকণমান নিমখো দি দিব ৰাইচ অকল আমাৰ ভিডিঅ'বোৰ যিসকলে নতুনকৈ চাই আছে কিন্তু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই এতিয়াই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লৈ লওঁ দেই ৰাইচ অকল মাছৰ মাথা আৰু লগত তিতা ফুল এই মজা হ'ব আজি ৰাইচ অকল কোনে কোনে ভাল পায় তিতাফুল এইটোৱেই ছিজন আৰু তিতাফুল খোৱা হয়নে নহয় আনি খাব পাৰে বজাৰৰ পৰা আমাৰ ঘৰতো এজোপা আছে কিন্তু গছজোপা সৰু হৈ আছে অহা বছৰমানৰ পৰা লাগিব চাগৈ আৰু তিতাফুল আৰু এটা কথা ৰাইজ অকল যদি ভালকৈ নবনায় খাই কিন্তু ভাল নালাগিব সেইবাবে ভিডিঅ'টো চাওক একেবাৰে শেষলৈকে কোনো স্ক্ৰিপ্ট নকৰাকৈ চাওক ধুনীয়াকৈ গম পাই যাব আৰু বেঙেনাকেইটা দেখিছে এই ৰাতিপুৱা মানে বেঙেনাকেইটা পুৰিব দিছোঁ ৰাতিপুৱা বেঙেনা পিটিকাৰ লগতে মানে ভাতকেইটাক খোৱা হ'ব দেই আৰু লগত তিতা ফুলটো থাকিবই আৰু আমাৰ চৌকাটো কেনেকুৱা লাগে ৰাইজ চকল দেখাই থাকোঁ চৌকাটো আপোনালোকক অ'হ দি দিলে তিতাফুল এতিয়া ৰাইজ অকল ভিডিঅ' চাই কেনে পাইছে জনাবলৈ নাপাহৰিব দেই আৰু যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকলে ফেচবুকত চাই আছে ফেচবুকৰ পেজটো ফ'ল' কৰি ল'বলৈ নাপাহৰিব দেই ৰাইজ অকল খুব ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব ফ্ৰাই হৈছেহি আৰু বেছি সময় নাই অ মজা তিতা ফুল যিসকলৰ বাবে প্ৰিয় আৰু যিসকলে তিতাফুল খাবলৈ মন কৰি আছে এতিয়াই কৈছোঁ ৰাইজসকল খুব সোনকালে আনক এইটোৱেই ছিজন তিতা ফুল খোৱা আৰু কেইদিনমানৰ পিছত তিতা ফুলটো নাপাব আৰু বনাইতো অলৰেডি হৈ গ'ল ৰাইজসকল ভিডিঅ'টো চাই কেনেকুৱা পিছে জনাবলৈ নাপাহৰিব দেই আৰু ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব ধন্যবাদ